লাহে লাহে পৰীক্ষা সিজন আমাৰ আহি গ'ল অহাকালি আপোনাৰ এপেক্স বেংকৰ পৰীক্ষা আছে তাৰ পিছত 12 তাৰিখে আপোনাৰ ডিএলএডৰ বিএডৰ পৰীক্ষা থাকিব সো আমাৰ হাতত আর বেছি দিন নাই আপোনাক যদি স্পেসিফিক টপিকৰ ওপৰত ক্লাস লাগে মোক এবাৰ কৈ দিব যেনে প্ৰিপজিশনৰ কথা কৈছিলে মোক সো প্ৰিপজিশনৰ ওপৰত যেটো ক্লাস আছে হেতু মই মনডেত আপোনাৰ সন্মুখত আনিম হেনে ধৰণে বিভিন্ন আপোনাৰ টপিক যে আছে হে বিভিন্ন টপিকৰ ওপৰত যদি আপোনাক ক্লাস লাগে ইউটিউবতে লাগে কোৱেশ্চনস লাগে তেন্তে আপুনি জাস্ট মোক এবাৰ এই ভিডিওটোৰ তলত কমেন্ট কৰি দিব নেক্সট ক্লাস আপোনাৰ হে টপিকৰ ওপৰত মই কৰাই দিম কোৱেশ্চনসৰ লগত কম সো দ্যাট আপোনাৰ প্ৰেক্টিস হৈ থাকিব okay without further ado let's start the session আজি সেশনটো মিক্সডৰ ওপৰত থাকিব গুড আফটাৰনুন মিক্সড সেশন আমি কইম এন্ড যদি আপুনি কিবা ডাউট পায় তেন্তে মোক কন্টাক্ট কৰিব পাৰে কেনেকে কন্টাক্ট কৰিব ওয়েল ইয়াত আপোনাৰ নম্বৰটো দেখি পাই আছে পুনিত সৰক বিচাৰিলে পুনিত সৰে আহি যাব আপোনাৰ সন্মুখত কথা পাতিব আপোনাৰ লগত কথা নাই লগতে আপোনাক যদি কি কয় এই ক্লাস নোটসটো লাগে ক্লাস নোটসৰ কাৰণে আমাৰ টেলিগ্ৰাম চেনেলটো আপুনি জয়েন কৰিব পাৰে এটো মিছা কথা বিকাশ 12 কিলোমিটাৰ ৰাতিপা আৰু এটা 5 কিলোমিটাৰ নাই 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 এটো জাস্ট 5 কিলোমিটাৰস ৰানিং কৰিব আহিছো নে কৰিব আহিছো okay let's start the session he was elected dash president of the student union he was elected an president of the student union he was elected a president of the student union he was elected the president of the student union or he was elected president of the student union now ইয়াত বহুত স্টুডেন্ট এটা মিস্টেক কৰে হিহতে ভাবে যে প্ৰেসিডেন্ট যেহেতু লেখা আছে এটা নিৰ্দিষ্ট পদ হয় সো আমি ইয়াত ডি আৰ্টিকেলটো লিখিব লাগিব যেনে মই ইয়াতো দেখি পাই আছো কুলেন্দুৱে ডি লিখিছে আৰজুৱাৰো ডি লিখিছে বিকাশে ডি লিখিছে the correct answer is there is no article needed here এটা কোট আৰ্টিকেল লিখিব নেলাগে হেতু বস্তু অকমান আমি জানিলো আপোনাৰ পদ টাইটেল স্পেসিফিক প্ৰপাৰ নাউন ইহতৰ লগত আপুনি আৰ্টিকেল লিখিব নোৱাৰে ঠিক আছে লগতে কিছুমান ভাৰ্ব আছে হে ভাৰ্বৰ লগত আপুনি আৰ্টিকেল লিখিব নালাগে যেনে ইলেক্টেড হৈ গল ইলেক্টেড শব্দৰ লগত আপুনি আৰ্টিকেল লিখিব নালাগে ক্ৰাউন্ড শব্দটো হৈ গল ক্ৰাউন্ডৰ লগত আপুনি কি কয় আৰ্টিকেল লিখিব নালাগে এপয়েন্টেড হৈ গল এপয়েন্টেডৰ লগত আপুনি আৰ্টিকেল লিখিব নালাগে ঠিক আছে সো এইগিটা শব্দৰ লগত আপুনি একো আৰ্টিকেল লিখিব নালাগে the correct sentence would be he was elected president of student union right so the correct answer is there is no article needed ekko article or dorkar nai there is no article needed when a title or position is used so ki lekha ase when a title or position is used with a proper name or after verbs like elected appointed or crowned no article is used moving on to the next question the new rule came dash effect from 1st January যেনে পাসপোর্ট যদি আপোনালোকে বনোৱা নাই 1st জুলাইৰ পৰা আপোনাৰ পাসপোর্ট যদি ৰিনিউ কৰিবলৈ যায় বা বনাবলৈ যায় তাৰে কষ্টটো ইনক্ৰিজ কৰিবলৈ গৈ আছে সো এই যেটো ল আছে এই যেটো ৰুল আছে এটো ইতিয়ালৈকে এপ্লিকেবল নহয় কিন্তু 1st জুলাইৰ পৰা এপ্লিকেবল হ'বলৈ গৈ আছে সো এপ্লিকেবল হ'বলৈ গৈ আছে হেতু এফেক্টৰ লগত আমি কেনেকৈ ইউজ কৰো কোনটো প্ৰিপজিশনৰ লগত ইউজ কৰো কেম টু তো পাস্ট টেন্স হয় ন আপোনাৰ ভাৰ্বটো হৈছে কাম সো কাম into effect ঠিক আছে come into effect yes correct answer কি হ'ব আপোনাৰ correct answer হ'ব option b the new rule came into effect from 1st of Jan moving on to the next question it dash for 3 hours without any sign of stopping it dash for 3 hours without any sign of stopping কোনটো আমি টেন্স ইয়াত ইউজ কৰিব লাগিব সো বৰষুণ পৰা যেটো হে আছে ইট ড্যাশ ফৰ হা সো বৰষুণ পৰা যেটো কাৰ্য আছে হে কাৰ্যটো স্টাৰ্ট হৈ গৈছে পাষ্টত ইতিয়াও আমাৰ কন্টিনিউ হৈ গৈ আছে right itiao continue hoy goy ase so therefore the tense we will be using it is present perfect continuous tense so present perfect continuous jodi ami saboloi jao option a hoy present tense
অপশ্যন বি হয় প্ৰেজেণ্ট কণ্টিনিউয়াছ, অপশ্যন সি হয় আপোনাৰ past tense, অপশ্যন ডি ইজ দ্য কাৰেক্ট আনসাৰ। পারফেক্টৰ কাৰণে আমাৰ তাত হ্যাজ আছে আৰু ৰেইনিংৰ পৰা আমি কি চাম, ৰেইনিংৰ পৰা কণ্টিনিউয়াছ টেন্সটো আমি দেখি পাম। মুভিং অন টু দ্য নেক্সট কুৱেশ্যন, ইদাৰ দ্য প্ৰিন্সিপাল অৰ দ্য টিচাৰ্ছ ড্যাশ টু ব্লেম ফৰ দিছ সিচুৱেশ্যন। এই স্কুলৰ হালত, এই স্কুলৰ যিটো পজিশ্যনত এতিয়া আহি পাইছে, স্কুলৰ দোষটো কোনি দিব, দোষটো কাৰ ওপৰত দিব, টিচাৰৰ ওপৰত দিব পাৰে বা প্ৰিন্সিপালৰ ওপৰত দিব পাৰে। সো ইদাৰ দ্য প্ৰিন্সিপাল অৰ দ্য টিচাৰ। নাও কথাটো হ'ল আমি এটো দোষৰ কথা পাতিবলৈ আহা নাই, আমি কিহৰ কথা পাতিবলৈ আহিছো, আমি কথা পাতিবলৈ আহিছো যে ইয়াত ভাৰ্ব কোনটো লাগিব লাগে। আৰু আপোনাক মই এটা কথাই বুজাও সদায়, যদি আপোনাৰ ষ্টেটমেন্টত অকল ইদাৰ থাকিলে হয় বা নিদাৰ থাকিলে হয় তেন্তেতো আপুনি ডাইৰেক্ট সিঙ্গুলাৰ ভাৰ্ব বহাই দিব পাৰিলে হয়। কিন্তু যদি আপোনাৰ ষ্টেটমেন্টত অৰ বা নৰ থাকে তেন্তে আপুনি কি বিচাৰি যাব লাগিব, আমি বিচাৰি যাব লাগিব ভাৰ্ব। সো ভাৰ্ব বিচাৰি যাও আহক। ইদাৰ ভাৰ্ব হয় নহয়, দ হয় নহয়, প্ৰিন্সিপাল হয় নহয়, অৰ হয় নহয়, দ হয় নহয়, টিচাৰ হয় নহয়, ভাৰ্বটো ক'ত আছে, আমাৰ ভাৰ্বটো ইয়াত আছে। নাও ভাৰ্বৰ কাষত যিটো আপোনাৰ নাউন থাকিব সেই নাউনটো আপোনাৰ কি হৈ যাব, সেই নাউনটো হৈ যাব আপোনাৰ কৰ্তা মানে সাবজেক্ট। আৰু সাবজেক্টৰ লগতে কাৰ এগ্ৰিমেন্ট হৈ আছে, ক্ৰিয়াৰ এগ্ৰিমেন্ট মানে ভাৰ্বৰ এগ্ৰিমেন্ট হৈ আছে। এগ্ৰিমেন্টটোৱে কি কয়, এগ্ৰিমেন্টটোৱে কয় যদি সাবজেক্ট মানে কৰ্তা আপোনাৰ এক বচন সিঙ্গুলাৰ হয় তেন্তে ভাৰ্বটো কি হ'ব লাগিব, ভাৰ্বটো সিঙ্গুলাৰ হ'ব লাগিব। আৰু হেনে ধৰণে কৰ্তা যদি আপোনাৰ বহুবচন হয়, দ্যাট মিন্স প্লুৰেল, তেন্তে আপোনাৰ ভাৰ্বটো কি হ'ব লাগিব, ভাৰ্বটোও প্লুৰেল হ'ব লাগিব। নাও ইয়াত আমি চাবলৈ যাওঁ সাবজেক্টটো আপোনাৰ সিঙ্গুলাৰ হয় নে প্লুৰেল হয়। আপুনি যদি ভালকে চাই কি লেখা আছে, টিচাৰ্ছ, এস প্লুৰেল। সো দেয়াৰফৰ আমাৰ কি হ'ব লাগে, ইদাৰ দ্য প্ৰিন্সিপাল অৰ দ্য টিচাৰ্ছ ড্যাশ টু ব্লেম, আৰ টু ব্লেম, ইজ টু ব্লেম, ওয়াজ টু ব্লেম, হ্যাভ টু ব্লেম। নাও ইয়াত দুটা আপোনাৰ প্লুৰেলৰ ভাৰ্ব আছে, এটা হৈ গ'ল অপশ্যন ডি, এটা হৈ গ'ল অপশ্যন এ। অপশ্যন বি আৰু অপশ্যন সি টো হ'ব নোৱাৰে। কি হ'ব আনসাৰ, মীৰাবাই চান্নু এড আহিছে ষ্টাৰ চিমেন্টৰ। Yes, the correct answer is option A. R hobo. Either the principal or the teachers are to blame for this situation. A situation or karne kak blame dibo para, principal ok noy to ba teachers ok dibo para. Moving on to the next question, degree of comparison. Jawaharlal Nehru was dash of all the leaders for the freedom movement. Ki hobo? Jawaharlal Nehru was dash of all the leaders for the freedom movement. So সব লিডাৰ্ছৰ লগত আমি জৱাহৰলাল নেহৰুৰ ভিজনটো কম্পেয়াৰ কৰিছো। ভিজনাৰী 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 শব্দটো আপুনি দেখি পাই আছে না। সো সব লিডাৰ্ছৰ মাজত আমি জৱাহৰলাল নেহৰুৰ ভিজনটো কম্পেয়াৰ কৰিছো। আপুনি কিতাপবিলাক পঢ়িব, ঠিক আছে, জৱাহৰলাল নেহৰুৱে যে কিতাপ লিখিছে সেইবিলাক কিতাপ পঢ়িব, তেতিয়া ভিজনটো গম পাব যে জৱাহৰলাল নেহৰুৰ ভিজনটো কি আছিল। নাও ইয়াত যেতিয়া আমি সবৰ লগত এজন মানুহ কম্পেয়াৰ কৰি দিওঁ তেন্তে কোনটো ডিগ্ৰী ইউজ কৰিব লাগে, আমি পজিটিভ ডিগ্ৰী ইউজ নকৰো, কম্পেৰেটিভ ডিগ্ৰী ইউজ নকৰো, ইয়াত সুপাৰলেটিভ ডিগ্ৰী ইউজ কৰিম। আৰু সুপাৰলেটিভ ডিগ্ৰীৰ লগত সদায় আপুনি কি ইউজ কৰিব লাগিব, মোষ্ট ইউজ কৰিব লাগিব। এটা মোষ্ট আপোনাৰ দুটা অপচনত আছে, এটা হল অপচন এ, এটা হল অপচন ডি। অপচন বি কম্পেৰেটিভ আছে, অপচন সি আপোনাৰ পজিটিভ ডিগ্ৰী আছে। সো এই দুটাটো আনসাৰ নহয়। নাও আৰু এটা বস্তু আপুনি মনত ৰাখিব লাগিব আৰ্টিকলছ চেপ্টাৰৰ পৰা, যে যিটো সুপাৰলেটিভ ডিগ্ৰীত আপোনাৰ শব্দটো থাকিব হেডু আপোনাৰ সদায় কিহৰ লগত থাকিব, ডি আৰ্টিকলৰ লগত থাকিব। সো দেয়াৰফৰ দ্য কাৰেক্ট আনসাৰ ইজ জৱাহৰলাল নেহৰু ওয়াজ দি most visionary of all the leaders for the freedom movement. Moving on to the next question. You dash have left the door unlocked. It is very unsafe. এটো মই হিন্টৰ হিচাপত দিছো দে, এটো হিন্টৰ হিচাপত দিছো। It is very unsafe মানে I am very cautious. মই আপোনাক জাস্ট এটা বস্তু বুজাই দিছো যে এটো বহুত আনসেফ হয়, যে দৰ্জাত তলা নলগাকে যে ওলাই গৈছে এটো বহুত আনসেফ হয়। সো কোনটো মোডাল ভার্ব ইউজ কৰিব লাগিব, you did not have left the door unlocked, you should not have left the door unlocked, you must not have left the door unlocked, you cannot have door unlocked. Now ইয়াত আপুনি চাবলৈ যদি যায় cannot শব্দটো ইউজ কৰিব নোৱাৰে, বিকজ can এ কি বুজায়, can শব্দই এবিলিটি বুজায়। আমি তলা মাৰিব নোৱাৰো নেকি, তলা মাৰিব পাৰো, দুটা হাত আছে, তলা আছে, চাবি আছে, সব আছে আমাৰ তাত, তলাটো মাৰিব পাৰিলো হয়। সো এবিলিটি হে নাই, এবিলিটি পুৰা আছে, 100% এবিলিটি আছে, কিন্তু আমি মাৰা নাই।
must not কেতিয়া ইউজ কৰা হ'ব যদি মাৰি নোযোৱা তেন্তে 100% চোৰ হ'বই হৈ গৈছে চাগে চোৰ তালা মাৰি অহা নাই সো therefore must হৈ যায় obligation মানে consequence খুব বেয়া হ'বলৈ গৈ আছে সো must টো অকমান কনসিডাৰেশনত থৈ দিও এটা তাৰ পিছত লেখা আছে should not should শব্দটো আপুনি should modal verb টো কিহৰ কাৰণে সাজেশনৰ কাৰণে বা আপুনি যদি বেলেগ এজন মানুহক এডভাইস এটা দিবলৈ গৈ আছে যে তলাটো যদি নামাৰা তেন্তে চুৰ হ'ব পাৰে সো এডভাইস বা সাজেশনৰ কাৰণে আমি কি ইউজ কৰো should ইউজ কৰো you did not have left হ'বই নোৱাৰে দুটা আপুনি হেল্পিং ভার্ব একেলগে ইউজ কৰিব নোৱাৰে ঠিক আছে যেটো মোডাল নহয় সো অপশন এ তো আনসার হ'ব নোৱাৰে নাও ইয়াত আমি must not কিয় ইউজ নকৰো বিকজ তলা মাৰি নগলে চোৰ হ'ব পাৰে নহব পাৰে বাট মোৰ চান্স আছে যে নহয় just এটা এডভাইস দিছো যে মাৰি আহিব লাগিছিলে নমাৰাকে আহিব নালাগে so therefore option b is the correct answer should not you should not have left the door unlock ৰাখিব নালাগিছিলে moving on to the next question nobody told you about the meeting nobody already negative part আমাৰ তাত আছে already আমাৰ তাত negative part আছে nobody told you about the meeting didn't they হ'ব নোৱাৰে কিয় because not আমি লিখিব নোৱাৰো nobody already know আছে isn't it লিখিব নোৱাৰো কিয় because nt মানে হয় not negative হয় negative already আমাৰ তাত statementত আছে weren't they হ'ব নোৱাৰে কিয় were লগত nt লেখা আছে nt মানে হয় not হয় negative এটা কিয় মই negative লিখিব নোৱাৰো because question tagৰ এটা rule আছে হে ruleটোৱে কয় যদি আপোনাৰ statementত negative part থাকিব তেন্তে question tag positive হ'ব লাগিব similarly যদি আপোনাৰ statementত positive part থাকে তেতিয়া question tag টো আপুনি negative ৰাখিব পাৰে so therefore ইয়াত আপুনি দেখি পাইছে যেটো ফার্স্ট পার্ট আছে নেগেটিভ আছে দ্যাট মিন্স মোর কোশ্চেন ট্যাগ টু কি হ'ব লাগিব পজিটিভ হ'ব লাগিব আৰু পজিটিভৰ কাৰণে অকল এটা অপশন ইয়াত আছে আমাৰ তাত did they yes correct answer is option c did they nobody is a negative indefinite এটো বস্তু মই আপোনাক বুজাই দিছো moving on to the next question the moment she dashed the stage the audience burst into applause যেনে জাকিৰ খানক আপুনি দেখি পাইছে যেটা জাকিৰ খান ষ্টেজলৈ হুমা আহে একদম জোৰে সবে হাত চাপৰি মাৰি দিয়ে যেটা জুবিন দা ষ্টেজলৈ উঠি আহিছিলে তেটা হাত চাপৰি আৰু টিকিট আপুনি মাতে শুনি নাপায় ৰাইট সো হেতু আপুনি ইমাজিন কৰক কি হ'ব ইয়াত আনসাৰ ওকে নাও ইয়াত যে the moment শব্দটো লেখা আছে the moment শব্দটোৱে কিহৰ এক্টিং কৰি আছে as soon as ঠিক আছে কিহৰ এক্টিং কৰি আছে as soon as মানে as soon as Zubinda walked onto the stage jitu momentot Zubinda stageot uthi ahe hat sapurere gota ekdam environment to hat sapurere bazi uthe right so henet horne jeta apuni the moment use koribo hoday as soon as monot rakhibo aru as soon as or logot ami ki use korim past tense use korim kyo because duita event already hoi goise the moment she entered the stage the audience burst into applause tai stage uthi goise aru audience sapori bojai dise duita event apunar pastot hoise so therefore the correct answer will be option a option b nohoy option c nohoy option d nohoy a hob moving on to the next question the moment acts as a conjunction similar to s okay if only I dash harder during my school days my life would be different now মই যদি স্কুলত অকমান কষ্ট আৰু কৰিলু হয় তেন্তে মোৰ জীৱনটো এটা আৰু বেছি ভাল হল হয় ঠিক আছে now this is a condition কি প্ৰথম কন্ডিশনালত লেখা আছে যদি মই x কৰিলু হয় তেন্তে মোৰ লগত y হল হয় কিন্তু এই x টো আপুনি চেঞ্জ কৰিব নোৱাৰে চেঞ্জ কৰিব নোৱাৰে কিয় বিকজ হৈ গৈছে পাষ্টক তো আপুনি চেঞ্জ কৰিব নোৱাৰে সো যদি পাষ্টক চেঞ্জ কৰিব নোৱাৰে তেন্তে অফ কোৰ্স আপোনাৰ ফিউচাৰটো চেঞ্জ নহয় আপুনি কিহক চেঞ্জ কৰিব পাৰে প্ৰেজেন্টক চেঞ্জ কৰিব পাৰে বৰ্তমানক হে চেঞ্জ কৰিব পাৰে ভূতকাল বা ভৱিষ্যকালক তো চেঞ্জ কৰিব নোৱাৰে ৰাইট সো देयरफॉर ইফ only I work harder will work harder to hobo নোৱাৰে future tense have worked harder had worked harder the correct answer is had worked harder if only I had worked harder your hypothetical past situation regret
যেটা আপুনি ৰিগ্ৰেট এটো হয় কণ্ডিশনাল 3 ৰিগ্ৰেটৰ কাৰণে যেটা আপুনি হাইপোথেটিক্যাল সিচুৱেশন এটা আনে তেটা আমি কি ফৰ্ম লিখিব লাগিব পারফেক্ট ফৰ্ম লিখিব লাগিব past perfect tense had worked if only I had worked harder during my school days my life would আমি কি ইউজ কৰিম would be different now okay moving on to the next question identify the correct part of speech she answered all the questions confidently বহুত simple question She answered all the questions confidently. কোনটো শব্দৰ part of speech সুধিছে এটো মই আপোনাক মাৰ্ক কৰি দিছো এই confidently শব্দটোৰ part of speech মাৰ্ক কৰিছে Now আপোনাক মই এটা কথা জনাই দিও মনত ৰাখিব confident হয় adjective ঠিক আছে and confidently যেটা adjectiveৰ লগত generally আমি ly add কৰি দিও নহয় তেটা আপুনি কি পায় আপুনি adverb পায় যদি এই shortcut টো ইউজ কৰিব নোৱাৰেও তেন্তে আপুনি নিজকে কোশ্চেন সুধিব এটা কি কোশ্চেন সুধিব লাগে she answered all the questions confidently কেনে ধৰণে আনসাৰ দিছে confidently আনসাৰ দিছে সো কেনে ধৰণে ধৰণৰ আনসাৰটো কোনে দিয়ে এডভাৰ্বে দিয়ে সদায় মনত ৰাখিবা ধৰণৰ আনসাৰটো কোনে দিব এডভাৰ্বে দিব সো এটো এডজেক্টিভ নহয় প্ৰিপজিশন নহয় কনজাংশন নহয় দিস ইজ আ এডভাৰ্ব কি হ'ব অপশন সি এডভাৰ্ব হ'ব Moving on to the next question. আচ্ছা adverb কি হয় মই ইয়াত বুজাই দিও I think মই এতিয়ালৈকে আপোনালোকক বুজোৱা নাই শৰ্টত বুজাম বেছি সময় নল adverb হয় এনে ধৰণৰ শব্দ যিটো শব্দই আপোনাৰ কি কৰে adverb হয় এনে ধৰণৰ শব্দ যোনে বিশেষণ ঠিক আছে কাৰ বিশেষতা কথা পাতে হি ভাৰ্বৰ কথা পাতে ঠিক আছে তাৰ পিছত এডজেক্টিভৰ কথা পাতিব বা এডভাৰ্বৰ কথা পাতিব ঠিক আছে সো তা কি বুলি কোৱা হয় এডভাৰ্ব বুলি কোৱা হয় মুভিং অন টু দা নেক্সট কোৱেশ্চন হি ইজ জুনিয়ৰ ড্যাশ মি বাই 3 years ইন দিস ডিপাৰ্টমেন্ট এটো হয় আপোনাৰ ল্যাটিন yes ল্যাটিন কম্পাৰেটিভস এটো বহিত লিখি লোৱা ল্যাটিন কম্পাৰেটিভস যাৰ suffixত মানে endingত কি আছে endingত ior আছে কি আছে ল্যাটিন কম্পাৰেটিভ যাৰ endingত ior আছে মনত ৰাখিব এটা কথা কি মনত ৰাখিব লগা কথা আছে মনত ৰাখিব লগা কথা আছে যে যেনে আমাৰ সিনিয়ৰ হৈ গল জুনিয়ৰ হৈ গল সুপিৰিয়ৰ হৈ গল ইনফিৰিয়ৰ হৈ গল যিমান শব্দ আপোনাৰ আছে যে and ior এৰে হৈ আছে হিহতৰ লগত কম্পাৰেটিভ ডিগ্ৰীত আমি দেন শব্দটো ইউজ নকৰো আমি টু শব্দটো ইউজ কৰো so he is junior to me he is senior to me this product is superior to that product this product is inferior to that product so সদায় মনত ৰাখিব কম্পাৰেটিভ যদি আপুনি ল্যাটিন ওয়াৰ্ড জেৰে কৈ আছে যেটো ior এৰে এন্ড হয় তাৰ লগত আপুনি কি লিখিব লাগিব তাৰ লগত আপুনি preposition to use কৰিব লাগিব generally কি use কৰা হয় then use কৰা হয় for example Amitabh Bachchan is taller than me মোৰ লগত কম্পেয়াৰ কৰি দিছো Amitabh Bachchan is taller than me ঠিক আছে সো taller আপোনাৰ কম্পাৰেটিভ ডিগ্ৰী কিন্তু ior এৰে এন্ড হোৱা নাই হে কাৰণে আপুনি কি ইউজ কৰিব লাগিব দেন শব্দটো ইউজ কৰিব লাগিব ঠিক আছে মুভিং অন টু দা নেক্সট কোৱেশ্চন she dash her keys somewhere in the house but cannot find them now she dash her keys loses her keys present tense is losing continuous হেৰাই আছে হ'ব নোৱাৰে এটো হ'বই নোৱাৰে lost her keys past tense has lost her keys present perfect কি হ'ব লাগে 6 ফুট হয় স্যার বিগ বি হয় নেকি মই তো ইমান অখ নহয় বাৰু সো yes so she dash her keys somewhere in the house but cannot find them so past ত হৈ গৈছে সাবা ইটা ইয়াত নহয় আমি কোনটো টেন্স ইউজ কৰিম প্ৰেজেন্ট পারফেক্ট বহুত স্টুডেন্টৰ এটো কনফিউজন থাকে স্যার প্রেজেন্ট পারফেক্ট টেন্স আমি জেনারেলি কোট ইউজ কৰো এটো বহুত ধুনিয়া এক্সাম্পলত মই লিখি দিছো আপোনাক কোট ইউজ কৰা হয় ইভেন্ট টু পাষ্টত শেষ হৈ গৈছে ইভেন্ট ইজ ফিনিশড
in past আপোনাৰ মনত একদম কোৱেশ্চন আহিছে স্যাৰ পাষ্টত যদি হে কৈছে তেন্তে past tense ইউজ কৰিব লাগে ৰবা আনসাৰ দি আছো মই ইভেন্ট ইজ ফিনিশড ইন past কিন্তু result we are getting in present result is in present বস্তুবোৰ ইভেন্টটো আপোনাৰ পাষ্টত শেষ হৈ গৈছে তাই চাবি পাত হেৰাই পেলাইছে হেৰাই পেলোৱাৰ পিছত ইতিয়া ৰিজাল্টটো পাই আছো ৰিজাল্টটো কি চাবিটো বিচাৰি আছো চাবিটো পোৱা নাই হেতু হৈ গল ৰিজাল্ট সো ইভেন্টটো যদি পাষ্টত শেষ হৈ যায় তাৰে ৰিজাল্টটো আপুনি যদি প্ৰেজেন্টত পাই থাকে তেতিয়া আমি প্ৰেজেন্ট পাৰফেক্ট আৰু এটা এক্সাম্পল লম চোৱা তুমি সবজি কাটি আছা সবজি কাটি থাকতে তোমাৰ আঙুলিটো অকমান কাটা গল হেতু হল past tense কাটা গৈছে হেতু হৈ গল past tense কিন্তু ইতিয়া কি হৈ আছে ইতিয়া তোমাৰ তেজ বই আহিছে হেতু হৈ গল ৰিজাল্ট সো যেটা প্ৰেজেন্টত সৰি পাষ্টত ইভেন্টটো হৈ গৈছে তাৰে ৰিজাল্টটো তুমি প্ৰেজেন্টত পাই আছা তেতিয়া কি ইউজ কৰিব লাগিব প্ৰেজেন্ট perfect tense ইউজ কৰিব লাগিব প্ৰেজেন্ট perfect tense স্ট্ৰাকচাৰ মানে প্ৰেজেন্ট perfect tenseত আপুনি সেন্টেন্স কেনেকৈ লিখিব লাগে প্ৰথমে আপুনি লিখিব লাগিব সাবজেক্ট তাৰ পিছত আপুনি লিখিব লাগিব দিয়া পৰাগ চ্যাটত আনসাৰটো দিয়া কি হ'ব লাগে তাৰ পিছত আপুনি লিখিব লাগিব হেল্পিং ভাৰ্বটো কি হ'ব হ্যাজ হ'ব পাৰে নহয়তো বা হ্যাভ হ'ব পাৰে perfect তাৰ পিছত আপুনি কি লিখিব লাগিব হেল্পিং ভাৰ্বৰ পিছত মেইন ভাৰ্বটো লিখিব লাগিব সো মেইন ভাৰ্বটো সদায় কোনটো ফৰ্মত থাকিব পাষ্ট পাৰ্টিসিপলত ফৰ্মত থাকিব আৰু লাষ্টত দেখি আপোনাৰ কি আহিব লাষ্টত দেখি আপোনাৰ অবজেক্ট আহিব দিস ইজ দা ফৰমেট সো she singular হয় singular কাৰণে আমি has লিখো সো she has lost কোনটো ফৰমেটত আছে ভাৰ্বৰ থাৰ্ড ফৰ্মত আছে ঠিক আছে কারেক্ট আনসার কি হ'ব অপশন ডি হ'ব মুভিং অন টু দা নেক্সট কোৱেশ্চন আঙুলি কাটিলে ব্লাডটো কিয় ৰেড ওলায় গুড কোৱেশ্চন আইৰন বেছি আছে হেতুৰ কাৰণে ফেৰাছ সেবা আমাৰ ব্লাডত কি হে আছে নহয় হিমোগ্লোবিনে কি এট্ৰাক্ট কৰে আইৰন ফেৰাছ আপুনি দেখি পাব ফেৰাছ কালাৰ যে হয় আইৰন ওৰ চাব আইৰন ওৰৰ কালাৰটো অৰেঞ্জিশ হয় সো হেতুৰ কাৰণে যে ৰেড ব্লাড সেল আপুনি ৰেড কালাৰটো পায় তে জেনাৰেলি আইৰনৰ কাৰণে পায় anyways choose the correct degree of comparison this road is dash of the two routes to the railway station so দুটা ৰাস্তা আছে এটা লং কাট এটা শৰ্ট কাট সো এতে হেতুৱে কৈছে যে এটু ৰোড এই ৰাস্তাটো যে দেখি পাইছে এই ৰাস্তাৰে আমি সোনকালে ষ্টেচন গৈ পাম ৰাইট সো therefore কি হ'ব লাগে this road is shortest of the two routes this road is most short of the two routes this road is shorter of the two routes ne this road is the shorter of the two routes ki hobo lage answer saba shortest koise konobai shortest ami use koribo noaru yate aru most to ami use koribo noaru ei duita kiyo use koribo noaru duta kotha prothom to yat article logwa nai shortest hole apunar ki hobo superlative degree logot ki lage article lage prothom phul সেকেন্ড ভুল হল যে দুইটা ৰাস্তাৰ কথা মানে দুটা ৰাস্তাৰ মাজত কম্পেয়াৰ কৰিছো দুটা ৰাস্তাৰ মাজত যেটা কম্পেৰিজন কৰিম তেটা কি লাগিব কম্পাৰেটিভ ডিগ্ৰী লাগিব সুপাৰলেটিভ ডিগ্ৰী না লাগে সো देयरफॉर শৰ্টেষ্ট বা মোস্ট শৰ্ট হ'ব নোৱাৰে এটা শৰ্টাৰ লিখিব লাগিব না দি শৰ্টাৰ লিখিব লাগিব যেটা অকল তোমাৰ এটা দুটাই অপচন আছে তাৰ বাদ দি বেলেগ অপচনে নাই গোটে ওয়াৰ্ল্ডত অপচন নাই তেতিয়া এমফেসিস টু ইনক্ৰিজ কৰিবলৈ আমি কি ইউজ কৰো অপচন ডি ইউজ কৰো रेलवे स्टेशन जोआ दुटाই ৰাস্তা আছে হে দুইটাৰ মাজত এই ৰাস্তাটো এমফেসিস ইনক্ৰিজ কৰিছে এই ৰাস্তাটো শৰ্ট হয় সোনকালে পাম সো ডি শৰ্টাৰ ৰুট হ'ব ঠিক আছে তেতিয়া আমি ডি ইউজ কৰিম অপশন ডি বুজি পালে শৰ্টাৰ ইজ কারেক্ট জনে অপশন সি দিছে দ্যাট ইজ কারেক্ট কিন্তু যদি আপোনাৰ স্টেটমেন্টত আপোনাৰ কোৱেশ্চন অপশন ডি থাকে ডি শৰ্টাৰ থাকে ডি আৰ্টিকেলটো কেতিয়া লগোৱা হ'ব যেটা আপুনি এমফেসিস টু ইনক্ৰিজ মানে গুৰুত্বটো ইনক্ৰিজ কৰিব খুজিছে যে এই ৰাস্তাতে গলে আমাৰ time to come lagibo okay moving on to the next question dash I borrow your dictionary for a few minutes permission ঠিক আছে permission হুদিছে যে আপোনাৰ যে ডায়েৰী টু ডিকশনাৰী টু আছে হে ডিকশনাৰী টু অকমান সময়ৰ কাৰণে মুক দিব পাৰিব জানো পাৰমিশনৰ কাৰণে আপুনি কোনটো মডাল ভাৰ্ব ইউজ কৰে shall future tense karne shall aru will future tense karne use kora hoy koi asu roba okal future tense noy de likhi dio future tense karne use kora hoy
ইণ্টাৰোগেটিভ ছাজেশ্যনৰ কাৰণে ইউজ কৰা হয় ইণ্টাৰোগেটিভ ছাজেশ্যনৰ কাৰণে ইউজ কৰা হয় ঠিকে আছে would ইউজ কৰা হয় আপোনাৰ কি কয় polite ৰিকুৱেষ্টৰ কাৰণে should আপোনাৰ কিহৰ কাৰণে should আপোনাৰ এডভাইজৰ কাৰণে ইউজ কৰা হয় ছাজেশ্যনৰ কাৰণে ইউজ কৰা হয় সো কাৰেক্ট আনসাৰ কি হ'ব ফৰ্মেল পাৰমিশনৰ কাৰণে আপুনি কি ইউজ কৰিব লাগিব may ইউজ কৰিব লাগিব yes may is used for formal permission may I borrow your dictionary for few minutes she could not help dash when she saw puppy playing কুকুৰৰ পোৱালি এটা খেলি আছিলে সেই খেলি থাকতে তাই নিজকে কোনটো ইমোশন কন্ট্ৰোল কৰিব পৰা নাই হাহা ইমোশনটো কন্ট্ৰোল কৰিব পৰা নাই so she could not help but laugh when she saw the puppy playing she could not help to laugh when she saw the puppy playing she could not help laughing when she saw the puppy playing ne she could not help from laughing কি হ'ব লাগে subject plus cannot plus help plus yes okay so cannot plus help ইয়াৰ পিছত যেটো ভাৰ্বৰ ফৰ্ম লিখিব লাগিব হে ভাৰ্বৰ ফৰ্মটো কি হ'ব ভাৰ্বৰ ফৰ্মটো হ'ব verb 1 plus ing ঠিক আছে so therefore she could not help laughing option c laughing when she saw the puppy playing কি হ'ব option c correct answer হ'ব perfect moving on to the next question ইয়াত কি লেখা আছে বি লেখা বি নহয় সি হ'ব moving on to the next question synonym of sagacious এটো তো বহুত বার আমি কইছো sagacious শব্দটোৰ মিনিং কি হয় sagacious শব্দতে কি আছে S A G E pronunciationত sage আহে sage মানে কি হয় sage মানে এনে ধৰণৰ বুদ্ধিমান মানুহজনে নিৰ্বাণ আজনে গৌতম বুদ্ধ sage আছিল ঠিক আছে বাল্মীকি sage আছিল সো ইহতে কি কৰিছে ইহতে বছৰে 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 পঢ়িছে কিতাপ পঢ়িছে প্ৰাৰ্থনা কৰিছে সো therefore they have become wise so sagacious or synonym কি হ'ব যাৰ তাত বহুত বেছি নলেজ আছে yani wisdom আছে নহয়তো বা সেকেন্ড আমি যদি ক'ব পাৰো wise হয় someone who is very knowledgeable antonym of frugal আমি বহুত বার কৈছো frugal মানে কি হয় someone who is economical মানে পইচাটো ভাবি চিন্তি খৰচ কৰে তাক আমি কি বুলি কও frugal বুলি কও so therefore thrifty to আপোনাৰ কি হৈ যাব synonym হৈ যাব economical to লিখিলোৱে মই সো হেতুটো synonym এ থাকিব careful আপোনাৰ synonym থাকিব কিন্তু পইচা হাতত অহাই নাই আগতে খৰচ কৰি দিছে এই যে আমি ক্ৰেডিট কাৰ্ড ইএমআই কৰি থাকো সো হাতত পইচা অহা নাই আপুনি খৰচ কৰি দিছে হেতুক আমি কি বুলি কল lavish ঠিক আছে lavish lifestyle পইচা খৰচিলা বহুত বেছি খৰচা কৰা correct answer কি হ'ব yes lavish moving on to the next question burn one's bridges bridgeৰ কাম কি হয় ব্ৰিজৰ কাম কি হয় ব্ৰিজৰ কাম হয় যে কানেক্ট কৰা পয়েন্ট এ পয়েন্ট বি ব্ৰিজ মানে আপোনাৰ দলঙৰ কাম কি দলঙৰ কাম হল পয়েন্ট এ পয়েন্ট বি কানেক্ট কৰি দিয়ে যেনে ব্ৰহ্মপুত্ৰৰ ওপৰত কি আছে ব্ৰহ্মপুত্ৰৰ ওপৰত দলং বনাই আছে কি কৰে নৰ্থ গুৱাহাটী সাউথ গুৱাহাটীৰে কানেক্ট কৰিছে ৰাইট সো therefore a burn one bridges a bridge to যদি মই জুই লগাই দিও that means কি হ'ব a আৰু b ৰ মাজত একো কানেকশন নেথাকে so burn one bridges or meaning ki hobo ekdam literal meaning jodi ami sao ki hobo to destroy property deliberately yes literally to hetu hobo to make peace with enemies to nohoy to cut off all means of retreat or return to travel across nohoy so ki hobo je apuni ghuri nujua jodi rasta bondo kori die peace phale suwa jodi rasta bondo kori die apuni nijor he manujonor logot কথা কোৱা কমিউনিকেট কৰা ৰাস্তাটো বন্ধ কৰি দিয়ে হেতুকে আমি কি বুলি কম হেতু কম burn one's bridges
To cut off all ties. Yes. কোনে লিখিছে তো? To cut off all ties. আচ্ছা এটো তো তুমি কপি কৰি দিলা মই টাইজ বুলি মই ভাবিলো পৰাগ নিজৰ ভাষাত লিখিলা নেকি টু কাট অল টাইজ টু কাট অল টাইজ মানে কি হয় হেটো বুজি ল বলিউড মুভি বিলাকত যে লাভ ম্যারেজ হয় লাভ ম্যারেজ হোৱাতে কি কৰে মা দেউতাই কয় যে আজিৰ পাৰে নিজৰ মুখখন আমাক নেদেখাবি মুখখন নেদেখাবি সো মুখখন নেদেখাবি মানে আজিৰ পাৰে তোমাৰ আৰু মোৰ মাজত জিও ৰিলেশন আছিলে হে ৰিলেশনটো নাইকিয়া হৈ গল আজিৰ পাৰে নেমানো so that is to cut all ties so had to a same meaning hobo apunar burn one's bridges moving on to the next question one word substitution an animal that feeds on plants on hey both simple so last jitu class hoisile tate moi apunak omni shobdotor meaning to bujai disilu omni mane ki hoy omni mane hoy sob all jane omnipotent শব্দটো শুনিছে সাগে omnipotent মানে কি হয় যাৰ তাত এই জিমান সুপার পাওয়ার আছে সুপারম্যান omnipotent জিমান পাওয়ার আছে সব পাওয়ার যাৰ তাত থাকি যায় তাক omnipotent বুলি কয় আৰু এটা শব্দ শুনিছে আপুনি omnipresent জানে ভগৱান কয় না ভগৱানক বিচাৰিবলৈ আপুনি ইটা আমি কামাখ্যাত দেখি পাইছো যোৱাকালি কি হৈছিলে ভগৱানক বিচাৰি গৈছে আৰু তাতে ছোৱালী মানুহকে কি কৈছে জকাইছে ৰাইট সো देयरफॉर ভগৱানক বিচাৰি মন্দিৰ যাব না লাগে কিয়ন যাব না লাগে বিকজ ভগৱান কোনত হুমাই আছে আপোনাৰ মনৰ ভিতৰতো ভগৱান আছে যিটো পেনেৰে মই লিখি আছো হে পেনৰ ভিতৰতো ভগৱান হুমাই আছে আপোনাৰ ভিতৰতো ভগৱান হুমাই আছে সো omnipresent যিটো বস্তু সব জায়গাতে প্ৰেজেন্ট থাকে তাক omnipresent বুলি কোৱা হয় সো omnivore মানে কি হ'ব someone who can eat everything হি কি কয় মাংস খাব ভাত খাব ডাইলো খাব যেনে মানুহ omnivorous ঠিক আছে carnivorous carni মানে কি হয় আপোনাৰ meat so meat eating animals ক আমি কি হত carnivorous হত correct answer কি হ'ব herbivorous মানে কি হয় herb মানে হল plants so plant eating animal ক herbivorous বুলি কোৱা হয় ঠিক আছে okay now last class ot নহয় এটা mistake মই কৰিছিলো মই omnivorous নহয় vulture example to লৈছিলো well vulture আপোনাৰ omnivore নহয় in a sense technically omnivore নহয় কিয় vulture নহয় জিন্দা animal কিটাও নাখায় vulture ক যদি নিজে খাব লাগিব হি vulture always prefer dead animals ঠিক আছে সো এই ডেড বা পচি যোৱা ডেড বডিজ বিলাক খোৱা এনিমেলক আমি omnivorous actually নক তেহেত হেই বিলাকক কোৱা হয় scavenger ঠিক আছে scavenger বুলি কোৱা হয় moving on to the next question callous or synonym কি হ'ব লাগে what should be the synonym of callous to completely end a relationship connection of communication with a person or bapre ठीक है omni eats both plants and meat माने carnivorous कुलेंदो लिखिसे ठीक है से can't eat only meat yes carni eats only meat ठीक है okay moving on callous or synonym हुदिसे ना callous or माने की হয় যে আপুনি বহুত বেছি rude behavior insensitive behavior আপোনাৰ বেলেগৰ প্ৰতি হেটো callous বুলি কয় ঠিক আছে সো sensitive তো আপোনাৰ কি হৈ যাব বিপৰীত হৈ যাব antonym হৈ যাব compensate কি হৈ যাব antonym যে compassionate মানে কি হয় যে আপুনি বেলেগৰ দুখটো বুজি পায় কয় নহয় আপুনি যেটো দুখেৰে গৈ আছে সেই দুখটো মই বুজি পাইছো নেতা বিলাকে যে কয় ৰাইট সো বুজি পাইছো মানে হে মানুহজন কি হয় compassionate হয় ঠিক আছে compassionate নহয় compassionate মানে হয় বেলেগৰ দুখটো জনে বুজি পায় ঠিক আছে caring যেনে আপোনাৰ মা আপোনাৰ কাৰণে caring হয় আপোনাৰ দেউতা আপোনাৰ কাৰণে caring হয় caring মানে কি হয় জনে খ্যাল ৰাখে so correct answer কি হ'ব indifferent correct answer to কি হ'ব synonym or callous or synonym কি হ'ব it is indifferent callous means showing an insensitive and cruel disregard for others বেলেগৰ প্ৰতি আপোনাৰ যেটো attitude হয় এটো বহুত বেছি rude যে বেলেগ মোৰ সমুখত একোই নহয় এটো স্যাৰ কপিত নোটস খনত চাই পিনে আপোনাক কৈ দিলো অলপ চিটিং মাৰিলা okay moving on to the next question clamor মানে কি হয় what is the meaning of clamor এটা বিপৰীত হুদিছে synonym হুদা নাই clamor হয়
কাউন্টাৰ ষ্ট্ৰাইক খেলিছা কোনোবা ইয়াত কাউন্টাৰ ষ্ট্ৰাইক বা কল অফ ডিউটি মডাৰ্ণ ৱাৰফেয়াৰ কল অফ ডিউটি মডাৰ্ণ ৱাৰফেয়াৰত নহয় এটা বম থাকে এনে ধৰণৰ বম থাকে আপুনি কি কৰিব লাগিব এতে ক্লেমৰ বুলি লেখা থাকে হেটো স্পেলিং অফ কোৰ্স বেলেগ হয় ক্লেমৰ হয় হেটো সেম প্ৰনাউন্সিয়েশন ক্লেমৰত কি হয় যে আপুনি সেট কৰিব লাগিব কিছু দূৰত গৈ আপুনি কি কৰিব লাগিব চাৰ্জটো দিব লাগিব চাৰ্জ দিয়াৰ পিছতে কি হ'ব এই বমটো ফাটাৰ লগে লগে এই ডাইৰেকশনটো মানে আমাৰ ডাইৰেকশনত বমটোৱে সৰু সৰু হে কি কয় লোহাৰ বল এটো ডাইৰেকশন অপোজিট ডাইৰেকশনত হে কৰি দিয়ে নাও তাৰপৰে শব্দটো আমি ইয়াত জয়েন কৰিব পাৰো ক্লেমাৰ মানে কি হয় ক্লেমাৰ মানে হয় কনফিউজড নয়েজ এই বমটো ফাটি যোৱাৰ পিছত মানুহৰ টিটাৰ বিটাৰ হৈ যাব না ইফালে ইফালে চিঞৰি ফেলে দৌৰিব ধৰিব সো দ্যাট ইজ your clamor okay that is your clamor so noise is synonym uproar synonym commotion synonym antonym opposite ki hobo silence counter strike khelisu IGI project IGI to use kore claymore IGI to use kore IGI eta mission ase moi missionor naam to parisu de kontu levelot hoy moi mission parisu tate claymore lagaba lage landmine neki noy landmine ki hoy landmine ene dhoroner hoy landmine landot thake okol eta button apunar ulai thake e trapot দিয়ে আৰু তাৰ পিছত যদি অটৰাই দিয়ে তেন্তে বোমাটো ফাটি যাব ক্লেমৰ হেনে ধৰণৰ নহয় এটো দিস ইজ your land ক্লেমৰটো এনে ধৰণৰ ট্ৰ্যাপ হয় ইয়াতো এতে দুটা চাৰ্জ থাকে ঠিক আছে দুইটা প্ৰকাৰেৰে আপুনি হে কৰিব পাৰে এটাটো হৈ গল যে আপুনি ট্ৰ্যাপ এটা সেট কৰিছে ঠিক আছে দুটা ক্লেমৰ লগাই দিছে আৰু এটা ওয়্যাৰ সো হে ওয়্যাৰটো জনেও খোজকায় ফাটি যাব সেকেন্ড হল যে আপোনাৰ এটা ৰিমোট কন্ট্ৰোলৰ চাৰ্জ আছে সো ৰিমোট কন্ট্ৰোলৰে যদি আপুনি মাৰি দিয়ে তেন্তে ফাটি যাব এনিৱেজ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন স্পট দ্য এৰৰ দ্য হেডকোয়াৰ্টাৰ অফ দ্যাট কোম্পানী ইজ ইন মুম্বাই where is the error the headquarter of that company is in Mumbai ইটা সদায় মনত ৰাখিবা যেতিয়াও আমি হেডকোয়াৰ্টাৰৰ কথা পাতিম whenever we are talking about headquarter শব্দটো কেতিয়াও ইউজ কৰা নহয় হেডকোয়াৰ্টাৰ সদায় প্লুৰাল ফৰ্মতে ইউজ কৰা হয় ইট ইজ অলৱেজ হেডকোয়াৰ্টাৰ্স ঠিক আছে কি হ'ব সদায় হেডকোয়াৰ্টাৰ্স হ'ব লাগিব সো therefore where is the error is in part b অকল হেডকোয়াৰ্টাৰ শব্দ কেতিয়াও ইউজ কৰা নহয় it is a plural word and it always uses plural কি কয় s moving on to the next question he did not say nothing to me about the matter wow he did not say nothing a situation to কোৱা হয় double negative now what is double negative যে নেগেটিভ সেন্টেন্স লিখিব লাগিলে আপুনি অকল এটা নো লিখিলে হ'ব দুবাৰ যদি নো লিখি দিয়ে তেন্তে ম্যাথছত আমি পঢ়িছো নহয় নেগেটিভ মাল্টিপ্লাই নেগেটিভত যদি মই নেগেটিভৰ লগত মাল্টিপ্লাই কৰি দিও তেন্তে সেন্টেন্সটো কি হৈ যাব পজিটিভ হৈ যাব সো যেহেতু ডিড নট অলৰেডি লেখা আছে যে হি মোক কোৱা নাই সো ডিড নট লেখাৰ পিছত নাথিং লেখাৰ একো হে নাই ইউজ নাই সো নাথিং লিখিবলে একো আমাৰ প্ৰয়োজন নাই সো therefore nothing দৰকাৰ নাই not required second last question of the day the coach said to the players well done you have played brilliantly today etu indirect speech ot apuni convert kori diok কি কলে well done you have played brilliantly today so therefore etu ki admiration koise ei je পিঠিটোত এংকে হে কয় নহয় যে খুব ভাল খেলিছে খুব ধুনিয়া বা সাপৰি মাৰি ফেলে কয় যে ওয়া খুব ভাল কৰিছা সো এটু কি হৈছে এটু হল প্ৰেজ কৰা এডমাইৰেশন দিয়া সো প্ৰেজ যদি আমি কৈছো কি লেখা আছে the coach said to players মই আপোনালোকক কৈছো যেতে said আৰু to থাকে জেনাৰেলি আমি এটু toldত কনভাৰ্ট কৰি দিও কিন্তু স্পেশাল অকেশন স্টেটমেন্টস যেনে কোনোবাই যদি কোশ্চেন হুদিছে তেন্তে এনকোয়াৰ্ড হৈ যায় হেনে ধৰণে ইয়াত কি কৰা হৈছে প্ৰেজ কৰা হৈছে তেন্তে আমি told নিলিখো আমি কি লিখিম praised বুলি লিখিম মানে লিখিব লাগে এবাৰ চেক কৰো
The coach exclaimed the players had played brilliantly today. Now, etu examiner kya dise because exclamation mark to sai apni kobo oh exclamation mark ase exclamation mark thakila exclaimed koisile sir so exclaim likhi disu he karone dia ase hobo pare. Let's see the next option. The coach praised the players and said that. Praised jodi likhise tar pisot said that শব্দটোৰ ব্যৱহাৰ কৰিব একো দৰকাৰ নাই সো অপশন সি নহয় the coach said to the players so said to শব্দ ইউজ কৰিব নোৱাৰো এটো ইয়াতো told চেঞ্জ হৈ যাব লাগিছিল যেনে আপুনি অপশন 8 দেখি পায় ৰবা ইয়াতে এটা মিস্টেক হৈছে said that to use হ'ব The coach told the players well done and that they played brilliantly. Okay. So yat moi koise told to ami use nakoru. So correct answer is option C. The coach praised the players and said that they had played brilliantly that day. Option C hobo. Option C hobo. Yes. My bad. Option C hobo. Praised hobo. Logote ami ki sam. Logote said. Ki well done or karone ami ki likhilo. Praised likhilo. The coach praised the players. A praised the players কিহৰ কাৰণে লেখা হৈছে অকল well done ৰ কাৰণে লেখা হৈছে well done কোৱাৰ পিছত কি ক'লে কৈছে যে they had played brilliantly খুব ধুনিয়াকে হিয়তে খেলিছে অপশন সি কারেক্ট আনসার হ'ব যি ক'লে অপশন সি দিছা that is correct option C correct answer হ'ব moving on to the last question of the day Change to passive voice. Someone had stolen the bicycle from outside shop. So, yat nohoy apunak moi just eta hint dim apuni muk answer dibo aru moi just right answer to mark korim eko explain nokoru. Monot rakhibo active voice sentence to ase he karone someone likhibo laga hoise. Passive voice jodi apunar जितो subject আছে he subject to iman besi important nohoy ba unknown hoy in that particular case you don't need apunak dorkar nai যে হে সাবজেক্ট টু বাই সামওয়ান আপুনি লিখিব লাগিব দ্যাট ইজ নট নিডেড এটা মোক জাস্ট আনসার টু কোৱা কি হ'ব লাগে বহুত বাৰ মই বুজাই দিছো অ্যাক্টিভ প্যাসিভ ভয়েস দুনিয়াকে বুজাই দিছো ইয়াত আৰু বেছি বুজাবলৈ একো নাই কি হ'ব লাগে আনসার দ্য বাইসাইকেল ওয়াজ স্টোলেন from outside the shop the bicycle has been stolen the bicycle is stolen option D to yat ase de sorry option D yat ase the bicycle had been stolen কি হ'ব লাগে আনসার so correct answer ki hobo option D hobo kyo option D hobo because active passive voice ami ketao tense to change nokoru past perfect tense jodi active voice to ase tente past perfect tense te apunar passive voice to thakibo so correct answer ki hobo option D hobo acha before we go thik ase he koa agote apunak ma eta bostu jonai dio je amar ki koy 30th of June and 2nd of July APSC ৰ কাৰণে এটা mock test পাতা হৈছে ঠিক আছে অফলাইন mock test হ'ব ৰিয়েল লাইফ কন্ডিশনছত আপোনাক mock test টো পাতা হ'ব যেনে ধৰণে আপুনি 5 জুলাই যেটো পৰীক্ষা দিব হেনে ধৰণৰ সিমুলেশন হ'ব এটো and questions are also of that level হেতু লেভেলতে question দিয়া হ'ব free of cost this mock test is conducted ঠিক আছে এটো mock testৰ একো কষ্ট নাই অকল আপুনি এই গুৱাহাটী চেণ্টাৰত আহিব লাগিব জু ৰোড তিনিআলি and house number 12 floor second and third ঠিক আছে ইয়াত আপোনাৰ পৰীক্ষাটো পাতা হ'ব যদি আপুনি গুৱাহাটীৰ হয় বা আপোনাৰ কোনোবা ফ্যামিলি মেম্বাৰ জনে এপিএসসি ৰ পৰীক্ষা দিবলৈ গৈ আছে এই 5th জুলাইত হিয়তে ফ্ৰী অফ কষ্ট আমাৰ মক টেষ্টটো হে কৰিব পাৰে মক টেষ্টটো চাব পাৰে মক টেষ্টটো ল'ব পাৰে and then free of cost আপোনাৰ এনালাইসিস কৰিব পাৰে ঠিক আছে with that we will be ending today's session and আকৌ লগ কৰিম আপোনালোকক next sessionত লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব only competition thank you